চর অঞ্চলৰ বাসিন্দাসকলক যদি এইখন চৰকাৰে ভূমিৰ পত্তা আৰু মাটিৰ অধিকাৰ নিদিয়ে তেন্তে চৰৰ বাসিন্দাসকলক আনি মুখ্যমন্ত্ৰীৰ সমষ্টিত জালুকবাৰীত মাটিৰ পত্তা দিম বুলি হুংকাৰ দিছে আমচুৱে। পিছে আমচুৰ এই হুংকাৰক মুখ্যমন্ত্ৰীগৰাকীয়ে কেৰেপ কৰিবনে? অথলে গ'ল নেকি আমচুৰ আন্দোলন? মাটিৰ অধিকাৰ হেৰুৱালে চৰৰ বাসিন্দাই। চৰৰ মানুহ খিলঞ্জীয়া নহয় বুলি ইংগিত। অখিলঞ্জীয়ে নাপাব অসমত মাটিৰ পত্তা। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰম্ভ কৰিলে মিছন বসুন্ধৰা 2, আৰু এই অনুষ্ঠানতেই মুখ্যমন্ত্ৰীয়ে ক'লে চৰকাৰে একমাত্ৰ ফলুৱা আৰু খিলঞ্জীয়াৰ পক্ষেহে কাম কৰিব। সভাতেই মুখ্যমন্ত্ৰীয়ে ক'লে যে আমি প্ৰথমতে খিলঞ্জীয়াৰ কাম কৰিম আৰু মাজুলীক বাদ দি বাকী চৰ অঞ্চলৰ জনতাই সুবিধা নাপাব মিছন বসুন্ধৰা 2ৰ। চৰ অঞ্চলৰ ৰাইজে এই সুবিধা নাপাব, কাৰণ ইকলজিকেলি আমি চাব লাগিব যে চৰত ভূমিৰ পত্তা দিয়াটো উচিত নে অনুচিত। খিলঞ্জীয়া আৰু থলুৱাক ভূমি প্ৰদানৰ বাবে মুখ্যমন্ত্ৰীয়ে লৈছে এই পদক্ষেপ, আৰু খিলঞ্জীয়াক ভূমিৰ অধিকাৰ দিব বুলি হিমন্ত বিশ্ব শৰ্মাই কোৱাৰ লগে লগে জ্বলি পকি মৰিছে আমচু। চৰৰ জনতাৰ পক্ষত থিয় দিলে আমচুৱে। কেৱল সিমানেই নহয়, চৰৰ জনতাক ভূমিৰ অধিকাৰো দিয়াৰ দাবী কৰিছে আমচুৱে। ইয়াতে ক্ষান্ত হোৱা নাই আমচু নেতৃত্ব। এখোপ আগবাঢ়ি গৈ আমচুৱে ক'লে চৰৰ জনতা থলুৱা আৰু খিলঞ্জীয়া। তেওঁ কৈছে থলুৱা খিলঞ্জীয়া, চৰ অঞ্চলৰ মানুহ থলুৱা খিলঞ্জীয়া নহয় নেকি? চৰ অঞ্চলৰ মানুহ অসমৰ বাসিন্দা নহয় নেকি? তেওঁলোকে অসমীয়া নহয় নেকি? মুখ্যমন্ত্ৰীক বুজাব বিচাৰিছে কি? চাওক, যোৱাকালি মুখ্যমন্ত্ৰী, জিলা উপায়ুক্ত আৰু বিভিন্ন বিষয় বিভাগৰ লগত এখন বৈঠকত মিলিত হৈ যিধৰণে সাম্প্ৰদায়িক মনোভাৱেৰে চৰ অঞ্চলৰ মানুহখিনিক বসুন্ধৰা 2ত সামৰি লোৱা নহ'ব বুলি ঘোষণা কৰিলে, এই সাম্প্ৰদায়িক নীতিৰ বিৰুদ্ধে, মুখ্যমন্ত্ৰীৰ এনে কাৰ্যৰ বিৰুদ্ধে আমি সদৌ অসম সংখ্যালঘু ছাত্ৰ ইউনিয়ন তীব্ৰভাৱে নিন্দা কৰিছোঁ। আমি প্ৰথমতে গৰিহণা দিছোঁ। আচলতে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা ধৰ্মীয় মেৰুকৰণ কৰি চৰ অঞ্চলৰ মানুহখিনিক বঞ্চিত কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ উদ্ভট মন্তব্য কৰি এই মানুহখিনিক এই ভূমিৰ অধিকাৰ, যিটো ভূমিৰ অধিকাৰ তেওঁলোকে পাব লাগে, নিৰহী যিসকল গৰাখহনীয়া পীড়িত, যিসকল চৰ অঞ্চলত বসবাস কৰে, যিসকলে অসমৰ অৰ্থনৈতিক ভঁৰাল টনকিয়াল কৰিছে, সেইসকলক বঞ্চিত কৰাৰ এটা কু অভিসন্ধি ৰচনা কৰি মুখ্যমন্ত্ৰী এনেকুৱা ধৰণৰ বক্তব্য আগবঢ়াইছে। এই বক্তব্য আমি কোনো পদ্ধতিতে মানি নলওঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়াই আচলতে আমি দেখিছোঁ যে কেৱল মাত্ৰ মাজুলীক বাদ দি বাকী চৰ অঞ্চলক এই কথাটো কি বুজাব বিচাৰিছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই? ইয়াৰ পিছত আমচু নেতাৰ আৰু বিতৰ্কিত মন্তব্য। চৰৰ জনতাক মুখ্যমন্ত্ৰীৰ জালুকবাৰী সমষ্টিত হেনো সংস্থাপন দিব লাগিব, অন্যথা মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে আন্দোলন কৰিব। আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই যদি চৰ অঞ্চলৰ মানুহক পাত্তা দিব নিবিচাৰে, তেনেহ'লে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এটা কাম কৰক, মুখ্যমন্ত্ৰী ডাঙৰীয়াই চৰ অঞ্চলৰ মানুহখিনিক আনি মানে বামত আনি তেওঁলোকক সংস্থাপন দিয়ক, তেওঁলোকক মাটিৰ ব্যৱস্থা কৰক, জালুকবাৰী সমষ্টিত তেওঁলোকক মাটিৰ ব্যৱস্থা কৰক। গতিকে মই ভাবোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এইটো সম্পূৰ্ণ ৰাজনৈতিক উদ্দেশ্যপ্ৰণীতভাৱে এটা জনগোষ্ঠীৰ চৰ অঞ্চলৰ, বিশেষকৈ চৰ অঞ্চলৰ মানুহ যিসকলৰ কাৰণে আমচুৱে OBCৰ দাবী কৰি আহিছে, যিসকলক আগুৱাই লৈ যোৱাৰ কাৰণে আমি আমচুৱে দাবী উত্থাপন কৰিছোঁ, এই নিৰহী গৰাখহনীয়া পীড়িত চৰ অঞ্চলৰ মানুহখিনিক যি অধিকাৰ, ভূমিৰ অধিকাৰ, এই ভূমিৰ অধিকাৰ প্ৰদান কৰিব লাগিব। অন্যথাই আমি মুখ্যমন্ত্ৰীৰ এই ধৰণৰ কাৰ্যৰ বিৰুদ্ধে আমি তীব্ৰ আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিম, প্ৰয়োজনত আমি আইনগত ব্যৱস্থাও গ্ৰহণ কৰিবলৈ সাজু হৈছোঁ। এফালে মুখ্যমন্ত্ৰীয়ে খিলঞ্জীয়াক মাটিৰ অধিকাৰ দিয়াৰ কথা কৈছে, জাতি মাটি আৰু ভেটিৰ কথা কৈছে, আৰু সেই সময়তেই আমচুৱে চৰৰ জনতাৰ পক্ষত থিয় দি মুখ্যমন্ত্ৰীকে হুংকাৰ দিছে। অৱশ্যে আমচুৰ এই হুংকাৰক মুখ্যমন্ত্ৰীয়ে কিমান গুৰুত্ব দিব সেয়া সময়তহে গম পোৱা যাব, কিয়নো মুখ্যমন্ত্ৰীয়ে প্ৰায়ে মুকলিভাৱে কৈ থাকে যে তেখেতক মিয়াৰ ভূত নালাগে। ব্যুৰো ৰিপৰ্ট, টাইম 8।